अरे ये दोनों इतना टाइम लगा दिया यार, चला मूड ही खराब कर दिया। ও কি এ বকা এ ৰহে কৰকি নামে দি ভাত পাল চাই যাও। ও কি এ বাপা এ খবৰে পা ফাইনেলি বহুত দিনৰ মূৰত পালো দে লগ এ বহুত দিনৰ মূৰত পালো দে কিন্তু তোক লগ। ओ भैया जी, अरे हालचाल बताओ यार। और घर से आने में इतना टाइम लगा दिया यार तुम दोनों ने। আহোম একসাই ইয়াৰ কি হৈছে এই কি বকবাস হৈছে এইগিলাই ঐ ইচোন কিবা বাহিৰা চলি হৈ উঠলাছে। এই একসাই ইয়াতে হিন্দী নচলব তোৰ চাকৰিত যাবা 2 মাহ নাই তোৰ কেলা কথা বদলি গেল তোৰ বেলেগৰ আগত যি বকা বকি থাকবি আমাৰ আগত অসমীয়া কথা কবি তই গম পাইছা না নাই নহ'লে ফালি মেলাম বাল চলি হা अरे यार इतना गुस्सा माने खং কিয় কৰাই ভাল? ইমান দিনৰ মূৰত আহিছো কিয় এনেকে থাকাই? দে হ'ব দে ইতা এনেকে থিয়াৰি মৰবি না কি ইতা ওয়ে এ বহে ভাই বহে বহে। এই কি মাৰা চিয়াৰ এখন আনি তাই ক'ত বহিব ওয়ে এ ৰ আনো ৰখান চিয়াৰ। এই বকাৰ এই চিয়াৰ আনবা ভাঙ্গিয়া মই এতে বহিম দে ৰাংবান এতে হৈ যাব মোৰ বঢ়িয়া। এই কিনো পাকাত বহাই ৰ মই চিয়াৰ এখন আনো ৰ। এ হ'ব বোকা ভালকে আমাৰ মাটিত বহা অভ্যাস আছে দে গাঁৱলীয়া চলি নহয় দে আৰম্ভ কৰিব লাগে ইতা হাও সৰুতে আৰম্ভ তাৰে কাৰণে তোহাক মাতছো আৰু কথাও পাতো অলপ ভালকে। এই কেঁচু এইগিলা বস্তু নাখো ইতাক লগে বেলেগ নাস্তা লৈ আহ ওরে কিছু কি আনছো নহয় লাগে ড্রাই ফ্রাই। নামনি হলা হৈ দে আনচাৰ দে খাম দে। মই তাতে খাই ইমান আমেজ নাপাওঁ আজি মই এতে খাই যিমান আমেজ পাইছোঁ ধন্য ধন্য বন্ধু তোহাৰ নিচিনা যে মই এনে বন্ধু পাইছোঁ আই এম ছ' হেপী মে বহুত খুশ ৱাছ আই বগাছো আই লং দে আৰু বাকীখিনি খেলা তই মেছে মোক আজি মাল ভালকে খাবাই নিদিলি দুখ তোৰ নিচিনা মৰছি পাল হা দুখ তোৰ নিচিনা মৰছি মইহে খাব লাগে বেছি কিন্তু মাছে তুই মোক আজি মাল ভালকে খাবাই নিদিলি বেয়া পাইছোঁ মই এই কৈছোঁ ই পাৰ্টি খাব মাতি আমাৰ লগত গাদ্দাৰি কৰি গৈছে আমাক মাল খাব মাতি সি নিজে খাই বহি আছে আমাক খাবাই নিদিলাকে ল'ব মাল অলপমান খাবা দিছি হে বাপু হ'ব জয়ে খাইছা দেখোন ঘৰক লগে আৰু কিমান খা নিচা আহিছি তোৰ বাপা আৰে ঘৰত গম পাবই জো সোনকালে যাম জো। ইমান দামী মাল আনি তাক খোৱালোঁ সি আৰু তাৰ নামি নাই চাচোন চাহ কেঁচু সি খাইছি তাৰ মিছা হৈছে চাচা না সি মোক এনেকৈ ক'বা সি বয়া নাপাব ইমান দিনৰ মূৰত আহিছোঁ মই এই কেঁচু তই মোৰ জলচা মই দুপৰতে অলপমান মাল খাইছিলোঁ তই তাতেও মোক এনেকৈ ক'বা এৰা নাই তই ঘৰত যা ভাল তইও মোৰ চাক নেৰায়ে মই অলপমান মাল খাইছিলোঁ মোৰ ভালকৈ নিচাই শুনাই গম পাইছে না এনেই অলপ নিচাটো হৈছিল মাত্ৰ তই তাতে এনেকৈ ক'ব লগা হৈছে না মোক তই যা কেলা তই ঘৰত যা নাতিবি ভাল তই মোক তাই তোহাৰ লগতো এনেকে থাকে দে কামাই কি কৰবা যে মৰবা আহিছিলোঁ থাক তোৰ ইয়াতে আৰু বাপু আৰু নাখাবি কিন্তু মাল বহুত নিচা আহিছি তোৰ ঘৰত গম পালে বেয়া কথা হ'ব দে আৰু সোনকালে আহিবি ঘৰত। যা মাছে তই যা তই মোক কি ক'ব নালাগে যা তই মায়ে চাদৰৰ পাছত লৈ আনি যা চালা যাই ভালছে আৰু একবেগ বাক আৰু খাম একবেগ তেতিয়াহে মনটো ভাল হ'ব গম পাইছে নে নাই তুই মোৰ খাব মানে বল নাই দে মই নাখাওঁ আৰু তুই খা বাকীখিনি খা যিমান আছে খা মই খাবা দিছোঁ তোক মই পাৰ্মিশ্যন দিছোঁ খা খাই ভাল গোটেইখিনি বকা বকাই মোৰ কিমান দুখ তই জানা নাই কচোন ক মোৰ জীৱনটো উকা হৈছে গম পাইছা না তুই মোক কাৰো ভালেই নাপাইছে আজিকালি এই আনকি ৰমণী জীয়েকেও মোক এৰি থৈ গৈছে বাল এই হাতীটো ধৰি মই এটা বোম মাৰো হাৰলোঁ আৰু তাৰপিছত মোক এই হাতীটো এৰি থৈ গৈছে মোৰ লাইফত একোৱেই নোহোৱা গৈছে ওর কি ভাবাই ঘন্টা মোড়া ছড়ি মার গাবে পটো নেকি
এনেহেন হ'ব লাগে মাল নিজে নিজৰ পাছে পাছে দাবা গম পাইছা মই ধুনীয়া নহয় সেই কথাটো মই নিজেও জানো কিন্তু মোৰ পাছে পাছে মাল আহি থাকে গম পাইছা মই কিমান আপি মোৰ চখত আছে কিমান আপি মোক ভাল পায় কিমানে মোক লাইক কৰে মইহে জানো গম পাইছা সেনেহেন পাৰে সেনেহেন হ'লেহে কামত আহে তই যি চাকৰি কৰা তোৰ কথাটো বেলেগ দে বাল এতিয়া মোৰ তেনেকৈ আপিবোৰটো কৈছোঁ বাল মই আপিবোৰত গোটেই বয়াও নাছিলোঁ গম পাইছা তথাপিও বাল নিদিছে মালগিলাৰ কাৰণে মোৰ তাতে বাল এটা বম চাইলনিয়াৰ মাল পাইছিলোঁ গম পাইছা বাল যি ফিগাৰ আছিল মায়াছে তই দেখালে পাগলা গিলি হৈ কেলা কিন্তু এই হাতীটো গোটেই গড়বড় কৰি গৈছে আচলতে হাতীক দুখ দিলেও লাভ নাই এই ঘগৰা মইনা এই চালা এই লাও আমি গোটেই গড়বড় কৰি গৈছে এই লাওক মই সোধাই নেৰোঁ সি এইকেইদিন বিচনাৰ তলত লুকাই আছে মই গম পাইছোঁ এই লাওক মই সোধাই নেৰোঁ খালি মেডাম ঘণ্টা চলে লাও এতিয়াহে মনত পৰিছে মোৰ লাওৰ কথা এই লাও তোক এটা লাও তোক খাই ল'ম মই লাওৰ কথা ভাবি আছিলোঁ মই লাৰু কি খবৰে লাও কথা সুধবই মোক লাও গোটেই মোৰ জীৱনটো শেষ কৰি ফেলিছে গম পাইছা এই লাও মই ধুনীয়া মালটো পঠাইছিলোঁ মাত্ৰ গম পাইছা এই লাও এবাৰ হাতীক লগাই দিছে আৰু হাতী মোক গোটেই শেষ কৰি ফেলিছে কাকো বাদ দি আৰু জীৱনত কাকো হিংসা নকৰিবি গম পাইছা এই হিংসাগিলা বস্তুগিলা বিৰাট বেয়া বস্তু দেই এই লাও বাদ দি একো নাই দে কিবা কৰছি তইতো কম বদমাছ চলি নহয় মই জানো নহয় বাদ দি লাও পিছলি আহি নাছিবি আৰু এইগিলা নিজৰ মাজত কিয় খাওঁ কামৰা কৰি মৰাই সৰুৱে ভাল চয় মোৰ ভাল হোৱাটো অলপো দেখুৱাই বুজিছেনে মই তাক একদম দেখুৱাই নৰ'ব এই মোৰ জীৱনটো সি সোধা কৰি ফেলিছে মই যাম হাতীৰ ওচৰত যাম মই হাতীক মাপ খুজিমহে মোৰ জীৱনটো তেওঁলে কাইলৈ নাথাকিব হাতী হ'লেও হ'ব দে মই হাতীৰ ওচৰত যাম একবাৰ তই এতিয়া মই একবাৰ যাম মই হাতীৰ ওচৰত যাম মই তাইকে মাপ খুজিম মই তাই দেখাখিনি হ'ব পাৰিম কিন্তু ভাল ভাবছিনা তাৰ অন্তৰখন বহুত ভাল আছিলে ময়ে তাইক বেয়া ভাবছিলোঁ যাম প্ৰত্যেক মই যাম এইটো থাক দে মই যাম যাবি অলপ বচোন ইমান দিনৰ মূৰত লগটো পাইছোঁ তই অলপ নিচাটো ফাটক যাবি মই যাব লাগিব মোৰ বহুত দেৰি হৈছে নহয় ঘৰতো যাব লাগিব নহয় মই ভাত বনাব মায়ে খাব লাগিব মই ভাত আৰু মই এতিয়া বেটেৰীৰ ওচৰত যাম হাতীৰ ওচৰত যাই অলপ মাপ খুজিম মই কিজানি মোক মাপ কৰি দিয়ে তই থাক মই যাম দে আহিম দে আৰু কালি আহিম দে নিচাটো ফাটি যায় ভাল এইটো তাই কেনেকৈ মাপ খুজিবি মই ক'বই পৰা নাই নামান বহি নাথাকিব নাই মই যাম একবাৰ হাম কেমেনমেন খোৱাটো খুদ কবি নি চোনটা গম পাইছা খুদ কবি নি চোনটা অলপমান মোক হিন্দী কবি তই বঢ়িয়া হিন্দী ককত চায়ে মোক অলপ কি কবি দে তই থাক তই বাই মই পেটীৰ ওচৰত যাম তই যা ঘুমনি যা তই যা তোৰ নিচা হৈছে যা বেছি যা তোৰ আৰু কালি যাম দে বাই দোস্ত फिर मिलेंगे हैं जा বেটেৰীকে মাপ খোজ তই যা তোৰ ভাল হৈছে আজি আই মংগল ইউ